গুড মৰ্ণিং বন্ধু বান্ধৱীসকল, আশা কৰি সকলোৱে ভাল আছা। চ' বন্ধুসকল, আজি মই আপোনালোকৰ ওচৰত অতি সুখবৰ, অসম স্বাস্থ্য বিভাগৰ 241টা পোষ্ট পদৰ বাবে আপোনালোকৰ বাবে অতি সুখবৰ। কাৰণ ইয়াত আপোনালোকে 8 পাছৰ পৰা HSLC আৰু সকলো কেণ্ডিডেটে এপ্লাই কৰিব পাৰিব, আৰু অনলাইন এপ্লাইটো আজিৰ পৰা মুকলি কৰা হ'ল। চ' বন্ধুসকল, ৱেবছাইটটো খোল খালে, চ' আপোনালোকে কেনেকৈ এপ্লাই কৰিব লাগে আৰু নিজৰ হাতত থকা মোবাইলখনত আপোনালোকে নিজেই এপ্লাই কৰিব পাৰিব, আজি মই আপোনালোকক অল ডিটেইলছখন জনাই দিম। আৰু কেনেকৈ এপ্লাই কৰিব লাগে মই এই প্ৰচেছটো আপোনালোকক আজিৰ ভিডিঅ'টোত জনাই দিম। চ' বন্ধুসকল, এতিয়ালৈকে যিসকল ফ্ৰেণ্ডে মোৰ চেনেলটো ভিজিট কৰা নাই, প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু পাছত থকা বেলটো বজাই দিয়ক, যাতে মই নতুনকৈ ভিডিঅ' আপলোড কৰাৰ লগে লগে মোৰ ভিডিঅ'টো প্ৰথমতে চাব পাৰিব। চ' বন্ধুসকল, বলক এতিয়া আমি আৰম্ভ কৰক। চ' বন্ধুসকল, অলৰেডি আগতে মই আপোনালোকক কৈছোঁ যে 241টা পোষ্ট কি কি আছিল, যে আমাৰ অসমৰ ডিফু মেডিকেল কলেজৰ যিবিলাক পোষ্ট আছিল সেইখন টোটাল মিলি আপোনালোকৰ 241টা পোষ্ট। চ' বন্ধুসকল, ব্লক মই এপ্লাইখন কৰি দিয়ক আপোনালোকক। চ' ফ্ৰেণ্ডসকল, আপোনালোকে নিশ্চয় স্ক্ৰীণত চাই আছা। চ' মই ক্ৰম ব্ৰাউজাৰৰ পৰা ৱেবছাইটখন খুলি ল'লোঁ, আৰু আপোনালোকৰ এই লিংকটো মই মোৰ ডিছক্ৰিপশ্যন লিংকটো দিয়া থাকিব, আপোনালোকে তাতে গৈ এপ্লাই কৰিব পাৰিব। চ' মোৰ ভিডিঅ'ৰ ডিছক্ৰিপশ্যন লিংকটো দিয়া আছে, মই ভালকৈ কৈ আছোঁ, চ' আপোনালোকে ভালদৰে শুনিবা। চ' বন্ধুসকল, ইয়াত অলৰেডি মই আগত এটা ভিডিঅ' বনাইছিলোঁ, চ' আপোনালোকক অল ডিটেইলছখন কৈ দিছোঁ। চ' আজি মই নকওঁ আৰু কেনেকৈ এপ্লাই কৰিব লাগে, আজি এইটো আপোনালোকক জনাই দিম। চ' বন্ধুসকল, ব্লক ইয়াত আপোনালোকে নিশ্চয় জানা লিংক এক্টিভেট। চ' লিংক এক্টিভেটত আপোনালোকে ক্লিক কৰিবা। চ' লিংক এক্টিভেটত ক্লিক কৰিবা, তাৰপিছত আহি গ'ল, অলৰেডি আহি আছে। চ' বন্ধুসকল, ইয়াত আপোনালোকে গ্ৰেড ফাইভত আছে 148টা পোষ্ট। চ' বন্ধুসকল, এই 148টা পোষ্টত কেনেকৈ এপ্লাই কৰিব লাগে আজি মই জনাই দি আছোঁ। চ' কৈ দিছোঁ অলৰেডি, এইবিলাক নাকওঁ আৰু মই ডাইৰেক্ট এপ্লাই লিংকত যাই আছোঁ। চ' এই এপ্লাই লিংকখন আমি মোৰ আমাৰ ভিডিঅ' ডিচক্ৰিপশ্যনত লিংকটো দি আছে, ত' তাতে গৈ আপোনালোকে এপ্লাই কৰিব পাৰিব। চ' বন্ধুসকল, ইয়াত আপোনালোকৰ পেজখন খোল খালে, তাৰপিছত ইয়াত আছে হোম এপ্লিকেশ্যন ফৰ্ম লগইন। চ' আপোনালোকে প্ৰথমত এই এপ্লিকেশ্যন ফৰ্মত ক্লিক কৰিব লাগিব। তাৰপিছত আহি গ'ল, অলৰেডি আহি গ'ল। তাৰপিছত আপোনালোকক ইয়াত চাওক আপোনালোকৰ ফটো কেবি কিমান লাগিব, মই আপোনালোকক জনাই দি আছোঁ। ইয়াত লেখা আছে, চ' আপোনালোকে চাওক স্ক্ৰীণ ইউৱাৰ ফটোগ্ৰাফ মেক্সিমাম 35 KB এণ্ড ছিগনেচাৰ 30 KB এণ্ড কিপ ৰেডি এণ্ড আপলোড চ' ফাইলিং এপ্লিকেশ্যন ফৰ্ম। চ' আপোনালোকক ফটো আৰু ছিগনেচাৰখন আপলোড দিব লাগিব, আৰু ফটোখন আপোনালোকৰ 35 KB হ'ব লাগিব আৰু ছিগনেচাৰখন 30 KB। তাৰপিছত অনলি ডকুমেণ্ট মেইনটেইন দ্য আপলোড, আপোনালোকৰ অৰিজিনেল ডকুমেণ্টখন আপলোড কৰি দিব লাগিব। চ' বন্ধুসকল, তাৰপিছত ইয়াত নেক্সটত ক্লিক কৰিব লাগিব। নেক্সটত ক্লিক কৰিলে তাৰপিছত আপোনালোকৰ কলিং নেম এণ্ড নেম অফ দ্য পোষ্ট এপ্লাইড। চ' আপোনালোকৰ কোনখিনি পোষ্টত এপ্লাই কৰিব, চ' আপোনালোকৰ ইয়াত ছিলেক্ট কৰি লওক। চ' কি আসাম হিলছ মেডিকেল কলেজ এণ্ড ডিপু, চ' আপোনালোকে ইয়াত ক্লিক কৰিলা। তাৰপিছত আপোনালোকে ইয়াত এপ্লাই আছে, চ' আপোনালোকে কোনটো পোষ্টত এপ্লাই কৰিব ফাৰ্ষ্ট চইচ। চ' বন্ধুসকল, ইয়াত আপোনালোকৰ ফাৰ্ষ্ট চইচটো হৈছে, চ' বন্ধুসকল এনেকৈ মোৰ অপশ্যনখন ক্লিক কৰিলোঁ, আৰু ইয়াত তাৰপিছত আপোনালোকে ছাবমিটত ক্লিক কৰিবা। চ' বন্ধুসকল, ছাবমিটত ক্লিক কৰিবা, তাৰপিছত এখন নতুন পেজ খোল খাব। চ' আপোনালোকৰ ইয়াত এপ্লাইড পোষ্ট চ' অলৰেডি হৈ গৈছে। চ' ফ্ৰেণ্ডসকল, তাৰপিছত আপোনালোকৰ জেণ্ডাৰখন মেল দিব লাগিব, আৰু ফিমেল হ'লে ফিমেল দিব লাগিব। চ' আপোনালোকৰ মই ইয়াত দি আছোঁ। বন্ধুসকল, মই অলৰেডি ফিল আপ হৈ গ'ল। চ' আপোনালোকে ইয়াত নিশ্চয় জানা, ত' পোষ্টবিলাক আগতে হেৰি কৰি দিছোঁ, তাৰপিছত ইয়াত কেণ্ডিডেট নেম দিবা,
তাৰপিছত ফাদাৰ নেম, মাদাৰ্ছ নেম আৰু আপোনালোকৰ ফাদাৰ মাদাৰ এড্ৰেছ, যদি আপোনালোকৰ ফাদাৰ মাদাৰ এড্ৰেছ আৰু আপোনালোকৰ আৰু আপোনাৰ যদি মানে একে হয় তেনেহ'লে ইয়াত ছেম অপশ্যন আছে, তো ছেম অপশ্যনত ক্লিক কৰিবা। চ' তাৰপিছত আপোনালোকৰ বন্ধুসকল জেণ্ডাৰ হ'লে, যদি জেণ্ডাৰ আপোনালোকে মেল হ'লে মেল দিবা, ফিমেল হ'লে ফিমেল দিবা। চ' আপোনালোকৰ ইয়াত ডেট অফ বাৰ্থ আপোনালোকে যি হয় দি দিবা, আৰু আপোনালোকৰ প্লেচ অফ বাৰ্থ, চ' আপোনালোকৰ যিখন ঠাইত জন্ম হৈছে, চ' আপোনালোকৰ জন্মখন জন্ম ঠাইখন ইয়াত অপশ্যনত দি দিবা। তো তাৰপিছত বন্ধুসকল ইয়াত আপোনালোকৰ ডিষ্ট্ৰিক্ট ছিলেক্ট, চ' আপোনালোকৰ ডিষ্ট্ৰিক্টখন ছিলেক্ট কৰিব লাগিব। চ' আপোনালোকৰ যিখন ডিষ্ট্ৰিক্ট হয়, চ' আপোনালোকৰ সেইখন ডিষ্ট্ৰিক্টত ছিলেক্ট কৰিব। চ' মোৰ চাউল মানে মানকাচৰ হয়, চ' মই ছিলেক্ট কৰিলোঁ। তাৰপিছত আপোনালোকৰ পাৰ্মানেণ্ট এড্ৰেছ, চ' আপোনালোকৰ ইয়াত যদি আপোনালোকৰ ছেম হয় তেনেহ'লে ইয়াত পিন নম্বৰটো দি দিলে হ'ল। চ' তাৰপিছত বন্ধুসকল ইয়াত দি দিলে তাৰপিছত আপোনালোকৰ কোনখিনি স্কুলৰ পৰা কি পাছ কৰিছ ইয়াত দিব লাগিব। চ' আপোনালোকৰ ইয়াত এইট পাছ কোন স্কুলত কৰিছা, আৰু এছ এছ এল চি কোন স্কুলত পাছ কৰিছা, আৰু এছ এছ এল চি ইন মানে আপোনালোকৰ হাই ছেকেণ্ডেৰী ক'ত পাছ কৰিছ। চ' আপোনালোকৰ ইয়াত আপোনালোকৰ ইণ্ডাষ্ট্ৰিখন নাম দিব লাগিব, আৰু ইয়াৰ অফ পাছিং, চ' আপোনালোক কোন চনত এইট পাছ কৰিছা বা মেট্ৰিক কোন চনত পাছ কৰিছা, চ' আপোনালোকৰ ইয়াত দি দিবা। চ' তাৰপিছত আপোনালোকৰ কি কৈছে প্ৰেজেণ্ট কোনো এনিৱে থাকে দি দিবা, আৰু থাকিলে তো এনে থৈ দিবা। তো তাৰপিছত আপোনালোকৰ এমপ্লয়মেণ্ট এক্সেঞ্চ, চ' আপোনালোকৰ এক্সেঞ্চত নাম লগাব লাগিব, তেনেহ'লে ইয়াত এপ্লাই কৰিব পাৰিব। চ' আমাৰ ইয়াত এক্সেঞ্চ নম্বৰখন দি দিলোঁ। তো তাৰপিছত ফেমিলি ইনকাম, চ' আপোনালোকৰ ফেমিলি ইনকামখন দিব লাগিব। চ' ফেমিলি চাৰ্টিফিকেটখন থাকিব লাগিব, গাঁও পঞ্চায়ত ডি চি বা চাৰ্কেল অফিচ, চ' আপোনালোকৰ ইয়াত যিকোনো এই তিনিটাৰ ভিতৰত এটা থাকিব লাগিব। তাৰপিছত ইয়াত বি পি এল অপশ্যনখন, চ' আপোনালোকে ইয়াত ইয়েছ ইয়েছ দি দিবা। তো তাৰপিছত আপোনালোকৰ ইয়াত যদি কোনোবাই টেম্পৰাৰী বা আপোনালোকৰ পাৰ্চনেল গভ ছাৰ্ভিচ কৰি থাকে তেনেহ'লে ইয়েছ দিবা, আৰু নহ'লে নদিবা। চ' আপোনালোকৰ এনিৱেজ এন চি চি টেৰিটৰিয়েল আৰ্মি বা হোম গাৰ্ড চাৰ্টিফিকেট থাকিলে বা যিকোনো ভলণ্টিয়াৰ চাৰ্টিফিকেট থাকিলে, চ' আপোনালোকে ইয়াত ইয়েছ দিবা, আৰু নাথাকিলে নদিবা। চ' তাৰপিছত ইয়াত ৱেডাৰ দ্য ইজ ফেমিলি গভ, যিকোনো আপোনালোকৰ ফেমিলিত যদি কোনোবাই গভ চাকৰি কৰি থাকে তেনেহ'লে ইয়েছ দিবা, আৰু নহ'লে নদিবা। চ' আপোনালোকৰ তাৰপিছত ফটোখন ইয়াত আগতে মই অলৰেডি কৈ দিছোঁ, চ' ফটোখন দিব লাগিব 35 কেবি, আৰু হাইট 250 কেবি, আৰু ৱেট 320 কেবি। চ' আপোনালোকৰ পাইস্কেল হ'ব লাগিব। চ' ছিগনেচাৰখন ছেম একেই দিব লাগিব, মানে 100 পাইস্কেল আৰু 180 পাইস্কেল। চ' আপোনালোকৰ ছিগনেচাৰখন 30 কেবি হ'ব লাগিব। চ' আপোনালোকৰ পাছৱৰ্ডখন এনেকৈ দি দিয়ে, চ' তাৰপিছত আপোনালোকৰ ছাবমিটত ক্লিক কৰিবা। চ'